দ্রৌপদী। কবি তোষাপ্রভা কলিতা। পৃথিৱীয়ে জানে মই ৰাজকন্যা, ৰাজৰাণী, গৰবিনী কৃষ্ণ যজ্ঞখেনী। কোনেও নাজানে হায় মই এক নাৰী অভাগিনী। মই অতি সাধাৰণ, নিয়তিৰ পীড়নত সমাজৰ নিয়মৰ দাসী। কৰো কুলবধূ য'ত কুন্তী মাতৃ অম্বালিকা অম্বিকাৰ দল, মই তাত এটি মাথো ক্ষুদ্ৰ সংযোজন। যৌৱনৰ প্ৰথম পুৱাত উৎপলৰ বৰণ মালাত, যাৰ বাবে গাঁঠিছিল হৃদয়ৰ সঞ্চিত আবেগ, স্বামী গৃহ প্ৰৱেশৰ পৰম ক্ষণত সেই প্ৰিয় ফাল্গুনীৰ ভীৰুতা ক্লীবতা দেখি ঘৃণা আৰু বিস্ময়ত আবেগ বিহ্বলা নৱবধূ থৰে থৰে কঁপিছিল মাথো। পাণ্ডুপুত্ৰে মাতৃবাক্য কৰিলে পালন, জড় পদাৰ্থৰ দৰে কৰি ব্যৱহাৰ, সমানে ভগাই ল'লে মোৰো স্বামিত্বৰ অধিকাৰ। কোনেও নাচালে ভাবি মোৰ যে থাকিব পাৰে এখনি হৃদয় এটি মন। এয়া মাথো আৰম্ভণ। ধৰ্মপুত্ৰ ধৰ্ম যুধিষ্ঠিৰে যিদিনা ৰাখিলে মোক পণ, ৰাজনীতি কলুষিত ঘৃণিত পাহাৰ, সেইদিনা মিলি গ'ল মাটিৰ লগত মোৰ নাৰীত্বৰ সতীত্বৰ যত অহংকাৰ। সেইদিনা বুজি পালো ভালদৰে মই দাস দাসী ধন ৰত্ন ৰাজ্য আৰু ঐশ্বৰ্যৰে দৰে মই মাথো অতিৰিক্ত এপদ সম্পদ মদমত্ত জুৱাৰী স্বামীৰ। হায় মই যেন কেৱল শৰীৰ। তথাপিতো ভাগ্যকে ধিয়াই সুখে দুখে বনে ৰণে বিপদে সম্পদে সংগ দিলো সেৱা দিলো বিশ্বস্ততা। 5 পাণ্ডৱক দিলো 5টি সন্তান, সিহঁতক দেও মোৰ আৰু একো নাই। পাণ্ডৱৰ আছে অহংকাৰ, জন্মৰ গৌৰৱ আছে, আৰু আছে সৰ্বাংগত উজ্জ্বল ভূষণ মৰ্যাদাৰ। সিহঁতেতো নিবিচাৰে নাৰীৰ হৃদয়। দ্ৰৌপদী সুভদ্ৰা আৰু চিত্ৰাংগদা ওলুপিৰি পেলব শৰীৰ, অৰ্জুনৰ জন্ম অধিকাৰ। হে সূৰ্যনন্দন, স্বয়ম্বৰ সভাত যিদিনা সভাসদ পৰিজন সকলোৱে মিলি উপহাস কৰিছিনো নিসম্বল সূতপুত্ৰ বুলি, প্ৰত্যাখ্যান কৰিছিনো অকপট হৃদয়ৰ প্ৰেমৰ অঞ্জলি। সেইদিনা হ'ল মোৰ বিচাৰৰ ভুল, ফুলৰ ফুলেৰে বিন্ধা জীৱন সেই মোৰ ৰক্তাক্ত হৃদয়। আজি আৰু ভয় মোৰ নাই পাপলৈ, জন্ম মোৰ অসাৰ্থক, সমস্ত জীৱন মোৰ অন্তত নৰক। নালাগে অক্ষয় স্বৰ্গ মৃত্যু পিছত, মুক্ত কণ্ঠে কওঁ আজি মই, তুলনা কেৱল যাৰ দুপৰৰ উজ্জ্বল সূৰ্যত। সঁচা কথা মুগ্ধময় সিজনৰ অপূৰ্ব সূৰ্যত। ভয় নাই দাতা কৰ্ণ, নশুনো তোমাক প্ৰতিদান। মহাকাব্য ৰচয়িতা সত্যৱতী সুতে অসুচি কামনা বুলি ভুলি ব্যাখ্যা কৰক যিমান, তুমি তাত নাপাতিবা কাণ।
নারী যার সঙ্গী নিরন্তর, সেই ক্ষত্রিয়ই নবুজিলে যঁতার হারি জ্ঞান তপস্যে কি বুঝব নারীর অন্তর। ক্ষতপুত্র, তোমার কাকত মই রাখি গলুম প্রেমাঞ্জলি মুগ্ধ হৃদয়র।